তেওঁৰ বাবে প্ৰিয় আছিল বতাহত বিলীন হৈ পৰা ধোঁৱা, আৰু মোৰ প্ৰিয় আছিল ধোঁৱাৰ মাজত উৰি যোৱা তেওঁ ক'ব খোজা অব্যক্ত ভাষা। তেওঁৰ প্ৰিয় আছিল মৌনতা, আৰু মোৰ প্ৰিয় আছিল মৌন ওঠৰ এটি দুটি শব্দৰ পূৰ্ণতা। তেওঁৰ বাবে আপোন আছিল শব্দৰ মাদকতা, আৰু মোৰ বাবে আপোন হৈছিল তেওঁলৈ লিখা শব্দৰ মালিতা। তেওঁৰ বাবে সুখ আছিল শান্তিৰ নিসংগতা, মোৰ বাবে সুখ আছিল তেওঁৰ নিসংগতাত মই বিসংগী হোৱা। তেওঁৰ প্ৰিয় আছিল মোৰ হাঁহিৰ সংজ্ঞা, মোৰ প্ৰিয় আছিল সেন্দুৰীয়া আলিবাটেৰে তেওঁৰ যাত্ৰা। তেওঁৰ প্ৰিয় আছিল ৰঙা, আৰু মোৰ প্ৰিয় আছিল সেন্দুৰীয়া। সন্ধ্যা দুয়োৰে প্ৰিয় আছিল, মৰমবোৰ দুয়োৰে আপোন আছিল, সুখবোৰ দুয়োৰে নিস্বাৰ্থ আছিল, শব্দবোৰ দুয়োৰে নিৰ্ভেজাল আছিল। প্ৰতিশ্ৰুতিৰে দুয়ো আজীৱনৰ হৈছিল, প্ৰতিশ্ৰুতিৰে দুয়ো আজীৱনৰ হৈছিল, দুয়ো আজীৱনৰ হৈছিল।